বন্ধুসকল, এগৰাকী নিষ্ঠাবান সৎ সাহসী আৰক্ষী বিষয়া হত্যা কৰা হ'ল। দুখী আজিও কিজানি মুকলি আকাশৰ তলত। কিয় জানেনে বন্ধুসকল? কেৱল আমাৰ আইনৰ ফপুলা চৰ্টটোৰ বাবে। বন্ধুসকল, আমি ইতিমধ্যে গম পাইছোঁ যে যোনজন ট্ৰাক চালক, দুৰ্বৃত্ত ট্ৰাক চালক বুলি ক'ব লাগিব, সেইজনক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে। আমাৰ অসমৰ জনসাধাৰণৰ এটাই প্ৰশ্ন যে এই ট্ৰাক ড্ৰাইভাৰজনক আৰক্ষীৰ জিম্মাত নাৰাখি কিয় ডাইৰেক্ট জেললৈ প্ৰেৰণ কৰা হ'ল? আপোনালোকেতো জানেই যে এজন দোষীক সদায় আৰক্ষীৰ জিম্মাত ৰখা হয়, কিন্তু আজি কিয় তেওঁক আৰক্ষীৰ জিম্মাত নাৰাখি ডাইৰেক্ট জেললৈ প্ৰেৰণ কৰা হৈছে? ইয়াত আমাৰ আৰক্ষীৰ ফপুলা স্বৰূপটো ভালদৰে ওলাই পৰিছে। বন্ধুসকল, আপোনালোকেতো জানেই যোনজন প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাস, তেওঁৰ পৰা সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছিল। কিন্তু আমাক তেখেতে জানিবলৈ দিছে যে CID-য়ে তেওঁক যেনেদৰে জেৰা কৰিছে, তেওঁ বহুত ভয় খাইছে আৰু মানসিকভাৱে বহুত ভাগি পৰিছে। বন্ধুসকল, মই এটা কথা ক'ব বিচাৰিছোঁ যে প্ৰণৱ দাসক যেনেকৈ জেৰা কৰিছে, বন্ধুসকল তেনেদৰে যদি সেই দুৰ্বৃত্ত ট্ৰাক ড্ৰাইভাৰজনক জেৰা কৰিলেহেঁতেন, এতিয়া কিজানি সমগ্ৰ ঘটনা পোহৰলৈ আহিলহেঁতেন। আইনৰ ৰক্ষকেই যদি ভক্ষক হয়, তেনেহ'লে আমাৰ নিচিনা সাধাৰণ জনসাধাৰণৰ কি হ'ব? এবাৰ ভাবি চাওক বন্ধুসকল আপোনালোকে। বন্ধুসকল, মোৰ আমাৰ মাননীয় DGP মহোদয়লৈ এটাই প্ৰশ্ন যে যেতিয়া আইনৰ ৰক্ষকেই এইখন অসমত সুৰক্ষিত নহয়, তেনেহ'লে অসমৰ সাধাৰণ জনতা কিমান সুৰক্ষিত? বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, আপোনালোকৰ মতামত বহুত জৰুৰী। তো বন্ধুসকল, লগ পাম আকৌ অন্য এটা ভিডিঅ'তে। আজিলৈ দিয়ক, বাই।